দ্রুত সংবাদৰ হৈতে ষ্টুডিঅত মাপাপৰি সাৰিদিনে ৰহস্যৰা বৰ্তত মহানগৰী বৰাগাঁৱৰ পিতৃকন্যাৰ মৃত্যু ঘটনা ঘটনাৰ তৃতীয়জন লোক জড়িত নথকাৰ কথা উল্লেখ কৰিছে আৰক্ষী আৰক্ষী প্ৰাথমিক তদন্তত পোহৰলৈ আহিছে এই তথ্য ভালুকুঙ জিয়া ভৰলি নদীত সন্ধানহীন গুৱাহাটী যুৱকৰ মৃতদেহ উদ্ধাৰ শুকুৰবাৰে বনভোজ খাবলৈ আহি সন্ধানহীন হৈছিল অলকেশ দাস ভালুকুঙৰ বাৰ মাইলত এই ঘটনা মহানগৰীৰ ধাৰাপুৰত পথ দুৰ্ঘটনাত আহত এজনৰ মৃত্যু মৃত সাংবাদিকজন হৈছে পাৰ্থ প্ৰতিম দাস সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছিল পাৰ্থ সংকটজনক অৱস্থাত চিকিৎসাধীন আন তিনিজন শিৱসাগৰৰ পাণবেচা শিমলু তলৰ পথত দুৰ্ঘটনাত নিহত হৈছে এগৰাকী মহিলা ঘৰৰ পদূলিতে স্কৰ্পিঅ' বাহনে মুখতিয়ালে মহিলাক নিহত মহিলাগৰাকী হৈছে মিনু গগৈ পথ দুৰ্ঘটনাৰ বাবে দীৰ্ঘ সময় আবদ্ধ হৈ পৰিল মন্ত্ৰী অতুল বৰা গহপুৰৰ বৰঙাবাৰীত চাৰিচকীয়া বাহনে মহতি আনিলে বাইক আৰোহীক দুৰ্ঘটনাত তাতে নিহত হ'ল বাইক আৰোহীজন দুৰ্ঘটনাৰ পাছতে ক্ষুব্ধ ৰাইজৰ পথ অৱৰোধ দ্ৰুত গতিৰ ফলত ৰাজ্যত বৃদ্ধি পাইছে পথ দুৰ্ঘটনা চলিত বৰ্ষত 1,52,281টা দ্ৰুত গতিৰ গোচৰ বিগত বৰ্ষত দ্ৰুত গতিৰ গোচৰ আছিল 58,860টা বিগত বৰ্ষত 65% পথ দুৰ্ঘটনাৰ কাৰণ হৈছে দ্ৰুত গতি সুৰাপাই চালকৰ বিৰুদ্ধে কঠোৰ আৰক্ষী হোজাই নীলবাগানৰ চৌৱন্ন নং ৰাষ্ট্ৰীয় ঘাইপথত অভিযানত কেইবাজনো সুৰাপাই চালকক আটক জব্দ হৈছে বাহন মাৰ্ঘেৰিটা দ্ৰুতবেগী বাহনে প্ৰাণ ল'লে এগৰাকী মহিলা মাৰ্ঘেৰিটা ব্লক তিনিআলি 315 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনাটো নিহত মহিলাগৰাকী হৈছে বন্তি সিং করিমগঞ্জত আটক হৈছে দুই বাংলাদেশী মহিলা ধৃত ঢাকাৰ আসিয়া বেগম আৰু খাদিজা আখতাৰ দুই মহিলাই অবৈধভাৱে প্ৰৱেশ কৰিছিল ভাৰতত বদৰপুৰ ৰেল ষ্টেচনত আটক কৰা হৈছে যোৰহাটৰ বিস্ফোৰণৰ ঘটনাৰ তদন্ত বিস্ফোৰিত গ্ৰেনেডটোৰ ছেফটি পিনৰ ৰিংটো উদ্ধাৰ হৈছে বঙালপুখুৰী পথৰ কাষত উদ্ধাৰ হৈছে ৰিংটো ধৃত অস্তুত গগৈক লগত লৈ চলিছিল অভিযান আলোচনাৰ পৰিপন্থী নহয় আলফা স্বাধীন দিল্লীত ত্ৰিপাক্ষিক শান্তি চুক্তিৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ পৰেশ বৰুৱাৰ বন্দী হৈ আলোচনা কৰিলে তেনেকুৱাই হয় বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই ক'লে শক্তি চাহে ভক্তি দিল্লীত কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে হোৱা আলফা ত্ৰিপাক্ষিক চুক্তিক লৈ আলফা স্বাধীনৰ খং ক্ষোভ কিবা সন্তুষ্টি নাই বুলি মন্তব্য পৰেশ বৰুৱাই 1 জানুৱাৰীৰ পৰা গুৱাহাটীত বন্ধ হ'ব 200 ডিজেল বাছ বন্ধ কৰি মহানগৰীত চলাব বৈদ্যুতিক বাছ কামৰূপ মহানগৰ জিলা পৰিবহণ বিভাগৰ জাননীৰ পিছতে ক্ষুব্ধ পৰিবহণ সন্থা কোকৰাঝাৰৰ যুৱকৰ মৃতদেহ উদ্ধাৰৰ ঘটনা আৰু ক্ষিপ্ৰতাৰে আৰম্ভ কৰিছে তদন্ত মাগুৰমাৰীৰ লালমাটি চাহ বাগানত হত্যাকাণ্ড নিহত যুৱকজন হৈছে গেৰেমচা নাৰ্জান কাছত ভয়ংকৰ মৰেল পুলিচিঙৰ কাণ্ড তেল চুৰি অভিযোগত দুই নাবালকক নিৰ্ম প্ৰহাৰ নাবালকৰ হাতত বান্ধি উপৰ্যুপৰি প্ৰহাৰ একাংশ মাজুলীৰ খোৰহলা আৰু পলাশনি চাপৰিত গড়ৰ মুক্ত বিচৰণ বিগত কেইবাদিনো ধৰি দুটা গড়ে মুক্তভাৱে বিচৰণ কৰি ফুৰিছে খোৰহলা গাঁৱত প্ৰত্যক্ষ কৰা গড়টো খেদি পঠিয়াই বন বিভাগে শোণিতপুৰৰ বিষাক্ত ৰাছিল বাইপাৰ উদ্ধাৰ বেচেৰীয়া বগা বৰা চুবুৰীত সৰ্পবান্ধৱ সৌৰভ বৰকটকীয়া উদ্ধাৰ কৰিলে বিষাক্ত সাপডাল কিছুদিন পূৰ্বে তন্ময় নামৰ এজন কুকুৰক দংশন কৰিছিল সাপডালে উজ্বলা আঁচনিৰ হিতাধিকাৰীৰ ঘৰত চাহ খালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পৰিয়ালটোৱে লাভ কৰা আঁচনি সন্দৰ্ভতো বাৰ্তালাপ কৰে প্ৰধানমন্ত্ৰীয়ে প্ৰধানমন্ত্ৰীৰ আগমনত উৎফুল্লিত পৰিয়ালটো অযোধ্যাৰ মন্দিৰলৈ পুষ্পবৰ্ষণ এজন বিশেষ লোকৰ এসময়ত অযোধ্যাত ৰাম মন্দিৰৰ বিৰোধিতাৰে আদালতৰ কাষ চাপিছিল লোকজন শনিবাৰে অযোধ্যাত উপস্থিত হোৱা প্ৰধানমন্ত্ৰী পুষ্পবিস্তৰে আদৰণি জনালে লোকজন অযোধ্যাৰ বিশাল ৰোড শ্বত অংশগ্ৰহণ প্ৰধানমন্ত্ৰী বিমানবন্দৰ ৰেল ষ্টেচন মুকলিকে ধৰি অযোধ্যাত মুকলি কৰিলে 11,000 কোটি টকাৰ প্ৰকল্প থাইলেণ্ডৰ প্ৰাণ অফিলেৰে সজাই পৰাই তোলা হ'ল কৃষ্ণ জন্মভূমি অযোধ্যা বিশাল ৰোড শ্বত অংশগ্ৰহণ কৰি অযোধ্যা বিমানবন্দৰ অযোধ্যা ৰেল ষ্টেচন ৰাষ্ট্ৰীয় ঘাইপথৰ লগতে মুকলি কৰে 15,000 কোটি টকাৰ প্ৰকল্প মুকলি কৰা হয় 4টা ঘাইপথ সদ্যশ লোকনৃত্য শিল্পীয়ে আদৰিলে প্ৰধানমন্ত্ৰী মোদী 44 মঞ্চৰ লোকশিল্পীসকলে নৃত্য পৰিৱেশন কৰিলে অযোধ্যা বিমানবন্দৰৰ সংযোগী ধৰমপথ আৰু ৰেল ষ্টেচন সংযোগী ৰামপথত অনুষ্ঠান পৰিৱেশন কৰে লোকনৃত্য শিল্পীসকলে অযোধ্যা বিমানবন্দৰৰ সভাকক্ষ 30 গৰাকী স্থানীয় শিল্পীৰ নৃত্য প্ৰদৰ্শন মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ প্ৰত্যক্ষ নিৰ্দেশত প্ৰধানমন্ত্ৰী ভৱনৰ পথ চোৱাৰ কাষত 40 মঞ্চ সজাই তোলা হয় ৰামপথৰ কাষেৰে নিৰ্মাণ কৰা 5 মঞ্চ আৰু ৰেলৱে ষ্টেচনৰ কাষৰ 3 মঞ্চত প্ৰদৰ্শন উত্তৰ প্ৰদেশৰ লোক সংস্কৃতি কেইবাখনো মঞ্চত প্ৰদৰ্শন মথুৰাৰ জনপ্ৰিয় মনোনীত অইলৰ অধীক্ষকৰ বিৰুদ্ধে চি বি আই চাৰ্জশ্বীট দাখিল আই বহিৰ্ভূত সম্পত্তিৰ গোচৰত অভিযন্তা কৰণজ্যোতি বৰুৱাৰ বিৰুদ্ধে গোচৰ কৰণজ্যোতি বৰুৱাৰ পত্নীৰো নাম আছে এই চাৰ্জশ্বীটত শান্তি চুক্তিৰ পিছত আলফাৰ ভিতৰৰ চৰাত অশান্তিৰ ৰূপ মুকলি শান্তি চুক্তিক নাকচ কৰি আলফাক জীয়াই ৰখাৰ সংকল্প পৰেশ বৰা অবিহনে শান্তি চুক্তি সম্ভৱ নহয় বুলি মন্তব্য কল্পজ্যোতি নেওগৰ চুক্তিক লৈ ৰাজ্যজুৰি মিশ্ৰিত প্ৰতিক্ৰিয়া শান্তি চুক্তি স্বাক্ষৰৰ পিছতে আলফা বিদ্ৰোহ আৰু বিভাজনৰ আশংকা আলফাৰ এটা গোটে আলফাৰ পেডত বেনামী বিবৃতি প্ৰকাশ কৰি কাৰ্যত বিদ্ৰোহ ঘোষণা কৰিছে আলফা চৰকাৰৰ চুক্তিক মানি ল'লে বিদ্ৰোহী গোটে
যোৰহাটর এসপির অভিযোগক নস্যাত করে উজনি গ্রেনেড বিস্ফোরণত আলফা স্বাধীন জড়িত নহয় বলে মন্তব্য মুখ্যমন্ত্রী বিস্ফোরণত আলফা স্বাধীনে নিজের নামে জড়িত করা বলে দাবি 5,000 টাকার বিনিময় দুই যুবকে যোৰহাটত সংঘটিত করেছিল গ্রেনেড বিস্ফোরণ ইফালে যোৰহাটৰ গ্রেনেড বিস্ফোরণত আলফা স্বাধীন জড়িত থকা বলে কৈছিল যোৰহাটৰ আৰক্ষী অধীক্ষক মোহনলাল মীনা হোৱাটছএপত দিছিল আইচিং অসমে বিস্ফোরণ প্ৰশিক্ষণ দিয়া বুলি প্ৰণৱ গগৈ ওরফে আইচিং অসমৰ সৈতে যোগাযোগ কৰি আলফা স্বাধীনৰ যোগদানৰ পৰিকল্পনা কৰিছিল অসুত আৰু বিৰাজে ইমানেই নহয় আইচিং অসমৰ সৈতে হোৱাটছএপ মেছেঞ্জাৰ আৰু টেলিগ্ৰামৰ জৰিয়তে যোগাযোগ ৰাখিছিল বুলি উল্লেখ কৰিছে এছপিয়ে ক্ৰাইম ব্ৰাঞ্চৰ জনক কামৰূপ মহানগৰ উপপঞ্জীয়ক ভূমি কেলেংকাৰী গোচৰত গ্ৰেপ্তাৰ গুৱাহাটী বৰ্তমানৰ আৰু প্ৰাক্তন উপপঞ্জীয়ক গ্ৰেপ্তাৰ হৈছে নিহাৰেন্দ্ৰ থাউছেন আৰু ৰঞ্জিত চৌধুৰী গ্ৰেপ্তাৰ আলফা আৰু কেন্দ্ৰ শান্তি চুক্তি সন্দৰ্ভত ডিব্ৰুগড় প্ৰতিক্ৰিয়া কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহৰ বাবেই শান্তি চুক্তি সম্ভৱ হৈছে বুলি মন্তব্য সৰ্বানন্দ সোণোৱালৰ আলফা চৰকাৰৰ শান্তি চুক্তিক লৈ বিশিষ্ট সাহিত্যিক বুদ্ধিজীৱী নগেন শইকীয়াৰ প্ৰতিক্ৰিয়া পৰেশ বৰাৰ গোটটোৰ সৈতেও চৰকাৰে শীঘ্ৰে আলোচনা কৰক দুই নং দীঘল মেচাকী গাঁৱত হাতী মানুহৰ সংঘাত খাদ্য সন্ধানত জলাঞ্চলত প্ৰৱেশ কৰা বন্যহস্তে ভাঙিলে গাঁওখনৰ এগৰাকী মহিলাৰ বাসগৃহ বন্যহস্তে আক্ৰমণত কঠোৰভাৱে প্ৰাণ ৰক্ষা পৰে মহিলাগৰাকী অযোধ্যাৰ পৰা বোকাখাট পালেহি ৰাম মন্দিৰৰ পবিত্ৰ প্ৰসাদযুক্ত অক্ষত কলহ বোকাখাটবাসীৰ হৈ অযোধ্যা নগৰত উপস্থিত হৈ এটা সজাতি দলে নগৰবাসীলৈ কঢ়িয়াই আনিছে অক্ষত কলহ অহা 1 জানুৱাৰীৰ পৰা 15 জানুৱাৰীলৈ বোকাখাট নগৰৰ সকলো ৰাইজক এই অক্ষত কলহৰ প্ৰসাদ বিতৰণ কৰা হ'ব কোকৰাঝাৰ সদৌ অসম নাথ যোগী ছাত্ৰ সন্থাৰ দ্বিতীয় ত্ৰিবাৰ্ষিক অধিৱেশনৰ সফল সামৰণি অন্তিম দিনৰ মুকলি সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকে অসম চৰকাৰৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস লোকসভা নির্বাচনৰ শোণিতপুৰ লোকসভা সমষ্টি কংগ্ৰেছৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী পানেশ্বৰ বসুমতাৰে সংবাদ মেল বসুমতাৰে কয় বড়ো জনগোষ্ঠীৰ লোকে আজিলৈকে শোণিতপুৰৰ প্ৰাৰ্থিত্ব লাভ কৰা নাই শোণিতপুৰত 3 লাখ বড়ো জনগোষ্ঠীয় লোক আছে বনভোজ খাবলৈ গ'লে অনুমতি ল'ব লাগিব অনুমতি অবিহনে খাব নোৱাৰিব বনভোজ বিশ্বনাথ জিলা প্ৰশাসনে জাৰি কৰিছে নতুন নিৰ্দেশনা এই নিয়ম ভংগ কৰিলে কঠোৰ শাস্তিৰ সন্মুখীন হ'ব লাগিব বিশ্বনাথৰ পিকনিক স্পটসমূহত গঠন কৰা হৈছে পিকনিক স্পট মেনেজমেণ্ট কমিটি পঞ্চায়তৰ প্ৰতিনিধি আৰু গাঁও সুৰক্ষা বাহিনীৰ সদস্যৰে গঠন কৰা হৈছে পিকনিক স্পট মেনেজমেণ্ট কমিটি আলফা চৰকাৰৰ শান্তি চুক্তিৰ ৰাজনৈতিক হাতিয়াৰ হিচাপে বনোৱা হৈছে আলফাৰ নেতাক আগত ৰাখি নিৰ্বাচনী বতৰণি পাৰ কৰিব বিচাৰিছে পৰেশ বৰুৱাৰ অবিহনে শান্তি চুক্তি সম্ভৱ নহয় বুলি মন্তব্য লুৰিজ্যোতি গগৈ ডিফুত কাৰ্বি আংলং আৰক্ষীয়ে ডাক কৰিলে ড্ৰাগছ ডাক কৰা হ'ল 27,55,16,500 টকাৰ ড্ৰাগছ আদিবাসী চেংগেল অভিযানৰ ভাৰত বন্ধ কাৰ্যসূচীৰ সময়ছোৱাত মৰাণৰ পথ সপোন আদিবাসী চেংগেল অভিযানৰ আৰক্ষীৰ সৈতে ভটাহতি প্ৰতিবাদকাৰী বঙাইগাঁৱৰ বৰপাৰা পাহাৰতলীত মানসিকভাৱে বিকাৰগ্ৰস্ত পুত্ৰৰ সৈতে পাহাৰৰ এটা ঢালত এগৰাকী মহিলাৰ দুৰ্বিষহ জীৱন কোনো ধৰণৰ চৰকাৰী আঁচনিয়ে ঢুকি পোৱা নাই ভাৰতী বালাসিংহৰ পৰিয়ালটো আলফা চৰকাৰৰ শান্তি চুক্তিক লৈ অসন্তুষ্ট আটাইবোৰ কেন্দ্ৰ নেতৃত্ব চুক্তিক লৈ সন্তুষ্ট নোহোৱাৰ সন্দৰ্ভত 6 জনগোষ্ঠী জনজাতিকৰণে তাত স্থান নোপোৱাটো হাস্যকৰ বুলি মন্তব্য আটাইবোৰ কেন্দ্ৰ নেতৃত্ব শান্তি চুক্তি ৰূপায়ণ কৰিবলৈ দিল্লীলৈ 6 জনগোষ্ঠীৰ নেতাসকলক লৈ গৈছিল যদিও জনজাতিকৰণৰ ক্ষেত্ৰত গুৰুত্ব নিদিয়াৰ অভিযোগ পিছাবৰ দীপাংকৰ গগৈ মৃত্যুৰ ঘটনাৰ উচিত তদন্তৰ দাবী কৰিছে তৃণমূল কংগ্ৰেছ কমিটিয়ে যোৰহাট জিলা সমিতিৰ সদস্যসকলে যোৰহাটৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে সচলস্থিত ধৰ্ণাস্থলীত ভোটাৰ পাৰ্টীৰ ৰাজ্যিক সমিতিৰ উদ্যোগত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ হাতে হাতে প্লে কাৰ্ড ভোটাৰশ্বিপ নো বেষ্ট আমাক সাংবিধানিক অধিকাৰ লাগিব বুলি বিভিন্ন শ্লোগানেৰে উত্তাল পৰিৱেশ গঢ়ি তোলে নৱবৰ্ষ প্ৰাক্ষীণত কামৰূপ মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ সংবাদমেল সুৰাপান কৰি গাড়ী বা বাইক চলোৱা লোকক সকিয়নি দিলে আৰক্ষী আয়ুক্তগৰাকীয়ে মৰাগাঁৱৰ ৰহস্যজনক ঘটনা সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ঘটনাটোত পিতৃ আৰু জীয়ৰীৰ বাহিৰে তৃতীয় ব্যক্তি উপস্থিত পোৱা নাই বুলি সংবাদমেলত জনালে তেজপুৰ ওলাবাৰী দুৰ্ঘটনা ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰত খুন্দামাৰি বাগৰি পৰিলে চাৰিচকীয়া বাহন মৃত্যু হ'ল নূৰ কামাল নামৰ চালকগৰাকী ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল ব্ৰহ্মপুত্ৰত অস্বাভাৱিকভাৱে হ্ৰাস জলস্তৰ বন্ধ হৈ পৰাৰ আশংকা কমলাবাৰী নিমাতী ফেৰী সেৱা জলস্তৰ হ্ৰাসৰ বাবে যিকোনো মুহূৰ্তত আবদ্ধ হৈ পৰাৰ আশংকা ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ আৰ পি এল ডিগাৰু আৰু এম ভি পানৈ নামৰ দুখন যাত্ৰীবাহী জাহাজৰ চলাচল বিপদত পৰিছে দুয়োপাৰৰ লোকসকল দিল্লীত আলফা চুক্তি সম্পন্ন কৰাৰ সময়ত উপস্থিত থকা টাই আহোম ছাত্ৰ সন্থাৰ সভাপতি বসন্ত গগৈৰ প্ৰতিক্ৰিয়া এই চুক্তিয়ে অসমলৈ আমূল পৰিৱৰ্তন আনিব বুলি প্ৰকাশ কৰে সংগঠনটোৰ সভাপতিগৰাকীয়ে শিমলুগুৰিৰ ৰাধাবাৰী চাহ বাগিচাৰ 11 নং ছেকশ্যনত এটা নাহৰফুটুকী বাঘৰ মৃতদেহ উদ্ধাৰ মৃত নাহৰফুটুকীটো দেখি স্থানীয় লোকে খবৰ দিয়ে বন বিভাগৰ লোকক বন বিভাগৰ লোক উপস্থিত হৈ মৃত নাহৰফুটুকীটো উদ্ধাৰ কৰে
দিনৰ চোৰৰ উপদ্ৰৱ গোৱালপাৰা দামৰাত দুটা দিনত তিনিটা গবাই বাইক চোৰ কৰায়ত্ব কৰি ৰাইজে কঠালে আৰক্ষীক চোৰকেইটাক বাইক চোৰ কৰিবলৈ লওঁতে ৰাইজে হাতে লোটে দামৰা বজাৰত কৰায়ত্ব কৰে। যোৱা 23 ডিচেম্বৰত মুম্বাইত অনুষ্ঠিত হোৱা ৰয়েল ডিবা ইউনিভাৰ্ছ সৌন্দৰ্য প্ৰতিযোগিতাত ডিগবৈ আনভি ফুকনৰ সফলতা। ডিগবৈ স্থানীয় সাংস্কৃতিক দিশত উদ্যমী মহিলাই কণমানি আনভি দৰবাহক গৃহত উপস্থিত হৈ অভিনন্দন জ্ঞাপন কৰে। জামুগুৰিহাটৰ দক্ষিণ পশ্চিম প্ৰান্তৰ হাতী মানুহৰ সংঘাত এটা বৃহৎ বন্যহস্তীৰ জাকৰ কৰতিপাৰ গাঁৱত মুক্ত বিচৰণ। হাতীৰ জাকটোৱে এজন লোকৰ পথাৰত কাটি থোৱা প্ৰায় 15 কুইণ্টল ধান খাই দহিলং কৰে। উল্লেখযোগ্য যে দীৰ্ঘদিনৰ পৰা অঞ্চলটোত অব্যাহত আছে হাতী মানুহৰ সংঘাত। খাদ্য সন্ধানৰ প্ৰায় বৃহত্তৰ অঞ্চলটোত প্ৰৱেশ কৰে বন্যহস্তীৰ জাকে হাতী মানুহৰ সংঘাত ৰোধত ব্যৰ্থ বন বিভাগ। ড্ৰাগছ ব্যৱসায় বিৰোধী ৰঙিয়াত উদিয়ানা গাঁৱত জাহাজ ঘোষণা। ড্ৰাগছ বিৰোধী সমাজে বহু চেষ্টা কৰি বিফল হৈছে ড্ৰাগছ নিৰ্মূল কৰাত। অৱশেষত ড্ৰাগছ ব্যৱসায়ী ঘৰত উপস্থিত হৈ সকীয় নিদিলে ৰঙিয়াৰ উদিয়ানাৰ 7টা মছজিদৰ লোকে। ড্ৰাগছ সৰবৰাহকাৰী পৰিয়ালে ৰাইজৰ ওচৰত ক্ষমা বিচাৰি আগলৈ এনে কাম নকৰাৰ আশ্বাস প্ৰদান কৰে। যদিও ইয়াৰ পিছতো তেওঁলোকে ড্ৰাগছৰ ব্যৱসায় চলাই যায় তেন্তে ৰাইজৰ সিদ্ধান্ত সঁহাৰি জনাব বুলি ক'লে ড্ৰাগছ বিক্ৰী কৰা যুৱকৰ পৰিয়ালে। আলফা চৰকাৰৰ চুক্তিকে আদৰণি আৰ এছ এছ প্ৰধান মোহন ভাগৱতৰ এই চুক্তি অসমৰ দীৰ্ঘদিনীয়া আলফা সমস্যাৰ সমাধান কৰিব বুলি মন্তব্য কৰিলে ভাগৱতে। ডিব্ৰুগড় আৰ এছ এছৰ মুখ্য কাৰ্যালয় কেশৱ ভৱনত এক আলোচনাত মিলিত হয় মোহন ভাগৱত। উপস্থিত থাকে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। প্ৰাদেশীকৰণ হ'ল বিটিআৰৰ 10খন মহাবিদ্যালয়। বিটিআৰ চৰকাৰ, অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰলৈ ধন্যবাদ জ্ঞাপন বিটিআৰৰ 10খনকৈ মহাবিদ্যালয়ৰ অধ্যক্ষ আৰু কৰ্মচাৰী। ধুবুৰীৰ বালাজানৰ বিলাসী বাহনৰ চোৰাং গৰু জব্দ। বালাজান আৰক্ষীৰ বিলাসী বাহনখনৰ পৰা জব্দ হৈছে 6টাকৈ চোৰাং গৰু। বালাজান আৰক্ষীয়ে খেদি খেদি মধু শল মাৰি প্ৰথম খণ্ড গাঁৱত আটক কৰে বাহনখন। এন্ধাৰৰ সুযোগ লৈ গাড়ী এৰি পলায়ন কৰে গৰু সৰবৰাহকাৰীয়ে। গোপন খবৰৰ ভিত্তিত বালাজান আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া সীমা ছেত্ৰীৰ নেতৃত্বত চোৰাং গৰু সৰবৰাহকাৰীৰ বিৰুদ্ধে চলিছিল অভিযান। জ্যোতিচিত্ৰখনত হেঁপাহৰ এনাজৰী নামৰ অসমীয়া নতুন চলচ্চিত্ৰ শুভমুক্তি কুবেৰাজ চিনে প্ৰডাকশ্যনৰ বেনাৰত নিৰ্মাণ হৈছে হেঁপাহৰ এনাজৰী নামৰ ছবিখন। কামপুৰত ভূমাফিয়াৰ দপদপনি। জিয়াৰুল হক ইবিএলএ ৰমেশ উকনাউদ্দিন নামৰ 3জন লোকে ভেৰনীয়া গুণ্ডা বাহিনীলৈ হজৰত হোছেনৰ মাটি দখল কৰাৰ চেষ্টা। ভূমাফিয়াৰ গুণ্ডাগিৰিৰ চৰম নিৰাপত্তাহীনতাত ভুগিছে ঘৰখন। পুনৰ বহিৰাজ্যত ৰহস্যজনক মৃত্যু অসমৰ যুৱকৰ। গুজৰাটত ৰহস্যজনক মৃত্যু সাবতি ললে পুৰী বিলৰ সুজন বৰ্মনে। কামৰ সন্ধানত গুজৰাটলৈ গৈছিল যুৱকজন, ডুবিত হত্যা কৰাৰ অভিযোগ। মৰিয়নি চৈকতা চাহ বাগিচাত শ্ৰমিকৰ উত্তাল প্ৰতিবাদ। প্ৰাপ্য দৰমহা নোপোৱাৰ বাবে প্ৰতিবাদ শ্ৰমিকসকলৰ। জালিংগা টি কোম্পানী আৰু চৰকাৰৰ বিৰুদ্ধে ক্ষোভ প্ৰতিবাদকাৰী। অৱশেষত নিজৰ ভুল উপলব্ধি কৰিলে ৰয়া চুতীয়াকাৰী হাবুঙীয়া গাঁৱৰ নামঘৰৰ ৰাইজে। নামঘৰৰ বিষয়ববীয়া আৱেগৰ বশৱৰ্তী হৈ লোৱা সিদ্ধান্তৰ বাবে ক্ষমা বিচাৰিলে। মহিলাগৰাকীৰ স্বামী নামঘৰৰ কাম কাজত প্ৰায় অনুপস্থিত থকাৰ অভিযোগ তুলি নামঘৰৰ বিষয়ববীয়াই মহিলাগৰাকীৰ মৃতদেহ সৎকাৰ নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল। গাঁওবাসী নহাৰ ফলত পৰিয়ালৰ লোকে বহু পলমকৈ সৎকাৰ কৰিছিল মৃতদেহ। পথ সুৰক্ষাৰ বাবে কাৰ্বি আংলং জিলা প্ৰশাসন আৰু জিলা পৰিবহণ বিভাগে গ্ৰহণ কৰিছে বিভিন্ন সজাগতামূলক কাৰ্যসূচী। পথৰ দাঁতিত বাহন পাৰ্কিঙৰ নিষেধাজ্ঞা আৰু 144 জাৰি কৰাৰ উপৰিও হেলমেট পৰিধান নকৰা, বাইক আৰোহী সুৰাপান কৰি বাহন চলোৱা চালকৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ। আলফাৰ শান্তি চুক্তি অনুসৰি অসমলৈ 1.5 লাখ কোটি টকাৰ প্ৰকল্পত অনুমোদন কেন্দ্ৰৰ। ৰেলপথ, ৰাজপথ, বিদ্যুৎ আন্তঃগাঁথনি কৰিব বিনিয়োগ। ভূটানৰ নিৰ্দিষ্ট ন আলফাৰ পৰিয়ালক চৰকাৰে দিব সংস্থাপন। দিল্লীত শান্তি চুক্তিৰ পিছতে ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। পৰেশ বৰুৱাৰেও চুক্তিৰ পদক্ষেপ ল'ব চৰকাৰে। দিল্লীত আলফা নেতা শকতৰ চৌধুৰীৰ মন্তব্য। ভগৱানৰ পিছতে চৰকাৰক স্থান দিলে শকতৰ চৌধুৰীয়ে। শান্তি চুক্তি স্বাক্ষৰৰ পিছতে চৰকাৰৰ কৃতজ্ঞতা শকতৰ চৌধুৰী। বকুল চিঙৰা হালনিত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা। দুখন বাইকৰ মুখামুখি সংঘৰ্ষত তাতে মৃত্যু হয় দুই বাইক আৰোহীৰ। মৃত লোক দুজন ৰূপজ্যোতি বড়ো আৰু বাসুদেৱ ৰাভা। মাৰ্ঘেৰিটাত পুৱাই দুৰ্ঘটনাত এজনৰ মৃত্যু। দুৰ্ঘটনাত থিতাতে মৃত্যু এগৰাকী মহিলাৰ। তীব্ৰবেগী বলেৰো বাহনে খুন্দিয়ালে চাইকেল আৰোহী। তিনিচুকীয়াৰ ফিলবাৰীত বাঘৰ সন্ত্ৰাস। ফুটগতিলতে বাঘে আক্ৰমণ কৰিলে মহিলাক। কামৰ পৰা ঘৰলৈ উভতি যাওঁতে বাঘৰ আক্ৰমণ। ফিলবাৰী চাহ বাগিচাত এই ঘটনা। পতিনিশা কলিয়াবৰত ভয়ংকৰ অগ্নিকাণ্ড। কলিয়াবৰ তিনিআলিত এখন হোটেলত ভয়ংকৰ অগ্নিকাণ্ড। চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত ভয়ংকৰ অগ্নিকাণ্ডৰ সংঘটিত হয়। ঘাইপথত দৌৰাত্ম বিজেপিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ। প্ৰথম পি প্ৰাণৰক্ষা আপৰ ৰাজ্যিক যুটীয়া সম্পাদকৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰৰ দেহৰ কিদৰে অভাৱুকী প্ৰদান কৰাৰ অভিযোগ। আপৰ ৰাজ্যিক যুটীয়া সম্পাদক অমলান জ্যোতি হাতীপুৰৰ। কেন্দ্ৰীয় চৰকাৰৰ সৈতে আলফাৰ শান্তি চুক্তিৰ পিছতে নলবাৰীত প্ৰতিক্ৰিয়া। সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ডঃ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য। ৰাজ্যখনত হিংসা বৰ্জিত পৰিৱেশৰ সৃষ্টি হ'ব লাগে বুলি উল্লেখ। আলফা আৰু চৰকাৰৰ শান্তি চুক্তিক লৈ সন্তুষ্ট নহয় একাংশ আলফাৰ নিৰুদ্দিষ্ট পৰিয়াল। শান্তি চুক্তিত নিৰুদ্দিষ্ট হৈ থকা আলফাসকলৰ সঠিক তথ্য প্ৰদান, সন্ধান উলিওৱাৰ বিষয়ে স্পষ্টকৈ সন্নিৱিষ্ট নোহোৱা বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে শিৱসাগৰ গৌৰীসাগৰৰ মিনু শইকীয়া। মিনু শইকীয়াৰ নিজৰ ভগ্নী অঞ্জু শইকীয়া ওৰফে ডালিমী দত্তই আলফাত যোগদান কৰিছিল 32 বছৰ আগে। 2013-14 চনৰ পৰাই অঞ্জু শইকীয়া নিৰুদ্দিষ্ট হৈ আছে। এনে নিৰ্দিষ্ট আলফা সন্দৰ্ভত কি হ'ব তাৰ স্পষ্ট আভাস চুক্তিত থকাটো বিচাৰিছে পৰিয়ালটোৱে।
পেট্রোলিয়াম আর প্রাকৃতিক গ্যাসক লো কেবাটাও সিদ্ধান্ত গ্রহণ করা হয়। দুলিয়াজানের পর মাজুলীলে পাইপলাইন স্থাপন করার সিদ্ধান্ত লওয়া হয়েছে। নারায়ণপুরের বান্দর দেওয়ালে পাইপলাইন বিস্তার করার সিদ্ধান্ত লওয়া হয়েছে। গুয়াহাটির ভূটানের চান্দুক জংখারলে পাইপলাইন স্থাপন, শিলচরের পর জিরিবাম হয়ে মণিপুরের ইম্ফললে পাইপলাইন স্থাপন, বাইহাটের পানীখাটিলে স্থাপন করা হব পাইপলাইন। আলফার শান্তি চুক্তি সমষ্টি পুনৰ নিৰ্ধাৰণক প্ৰদান কৰিব স্থায়িত্ব, বৰ্তমান পদ্ধতিৰে পৰৱৰ্তী সময়ত হ'ব সমষ্টি পুনৰ নিৰ্ধাৰণ, উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশক্ৰমে পুনৰীক্ষণ হ'ব এন আৰ চি। শান্তি চুক্তি এমাহৰ ভিতৰত ভংগ কৰিব সশস্ত্ৰ সংগঠন আলফা, আলফাৰ কেডাৰে স্থাপন কৰা সকলো শিবিৰ খালী কৰিব, এম অ' এ স্বাক্ষৰ কৰাৰ পিছত অস্ত্ৰ ৰখাটো অবৈধ ঘোষণা কৰা হ'ব। আৰু আলফা কেডাৰৰ তালিকা প্ৰদান কৰা বিশেষ শাখাৰ দিছে, কেডাৰসকলৰ নাম তন্ন তন্নকৈ পৰীক্ষা কৰিব, পৰীক্ষা কমিটিয়ে পৰীক্ষা নকৰা কেডাৰে নাপাব পূৰ্ণ বাসনৰ সুবিধা, বিশেষ শাখাৰ দিছে নেতৃত্বত হ'ব আলফা কেডাৰৰ পূৰ্ণ বাসন ব্যৱস্থা। পুনৰীক্ষণ কমিটিৰ পিছতে ৰাজ্য চৰকাৰে গ্ৰহণ কৰিব ব্যৱস্থা, চুক্তি অনুসৰি কেডাৰসকলক প্ৰদান কৰিব এককালীন সাহায্য, অৰ্থনৈতিক স্বাৱলম্বিতাৰ বাবে আঁচনিৰ জৰিয়তে প্ৰদান কৰা হ'ব ধন। আলফা চৰকাৰৰ শান্তি চুক্তি সন্দৰ্ভত গৌৰৱ গগৈ প্ৰতিক্ৰিয়া, আলফাৰ লগত কেন্দ্ৰীয় চৰকাৰৰ চুক্তি হোৱা নাই, আলফাৰ এটা ভাগৰ লগত চুক্তি হৈছে, যিসকলে চুক্তি কৰা নাই তেওঁলোক শক্তিশালী হৈ গৈ আছে। পৰেশ বৰুৱাৰ নেতৃত্বত এতিয়াও ম্যানমাৰত থকা এটা শক্তিয়ে কাম কৰি আছে, পৰেশ বৰুৱাকো আলোচনালৈ আনিলে সম্পূৰ্ণ হ'ব শান্তি চুক্তি। আলফা চৰকাৰৰ চুক্তিৰ পিছতে শিৱসাগৰ জিলাত 144 চাৰা জাৰি, শান্তি শৃংখলা বিঘ্নিত হোৱাৰ শংকাত 144 চাৰা জাৰি, অসম নাগালেণ্ড সীমান্তত নৈশ সান্ধ্য আইন প্ৰৱৰ্তন, সীমান্তৰ 5 কিলোমিটাৰ পৰিধিৰ ভিতৰত সন্ধিয়া 6 বজাৰ পৰা পুৱা 6 বজালৈ গাড়ী মটৰ চলাচলত বাধা আৰু পুনৰ আদেশ নিদিয়া পৰ্যন্ত বাহাল থাকিব নিৰ্দেশনা। একাংশক জংঘলত ৰাখিয়েই চুক্তি অৰ্থহীন, অসমে কেৱল 5,000 কোটি টকা পাইক্ষান্ত হলে নহ'ব, আলফা চৰকাৰৰ শান্তি চুক্তি প্ৰসংগত প্ৰতিক্ৰিয়া পৰেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃ বিমল বৰুৱাৰ। এই চুক্তিৰ ফলত বহুতৰ ব্যক্তিগত মুনাফাৰ স্বাৰ্থ ক্ষতি হ'ব বুলি আক্ষেপ প্ৰকাশ কৰি চৰকাৰৰ সাহস থাকিলে বিদেশত গৈ হ'লেও পৰেশ বৰুৱাৰে আলোচনা কৰক বুলি মন্তব্য জ্যেষ্ঠ ভাতৃ। 2023 চনত সমষ্টি পুনৰ নিৰ্ধাৰণৰ বাবে গৃহীত কৰা নিৰ্দেশনা তথা সিদ্ধান্তৰ অনুশীলনৰ বাবে শীঘ্ৰে কেন্দ্ৰীয় নিৰ্বাচন আয়োগৰ পৰামৰ্শ বিবেচনা কৰিব কেন্দ্ৰীয় চৰকাৰে। এই নিৰ্দেশনাসমূহৰ ভিতৰত আছে জনসংখ্যা বৃদ্ধিৰ হাৰ, জনসংখ্যাৰ ঘনত্ব, অঞ্চল আৰু সম্প্ৰদায়ৰ ঐতিহাসিকতা নীতি, ভৌগোলিক ধাৰাবাহিকতা, ভৌতিক বৈশিষ্ট্য, যোগাযোগৰ সুবিধা আৰু জনসাধাৰণৰ সুবিধা আদি। এৰিয়ান আৰু ৰাজ্য বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সহযোগত অনুষ্ঠিত হৈছে আন্তঃবিদ্যালয় তৰ্ক প্ৰতিযোগিতা। মহানগৰীৰ প্ৰায় 8খন উচ্চ মাধ্যমিক বিদ্যালয়ৰ 16গৰাকী ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে এই তৰ্ক প্ৰতিযোগিতাত। স্বপ্নাৰাণী দাস তালুকদাৰৰ অধ্যক্ষতাত অনুষ্ঠিত হয় তৰ্ক প্ৰতিযোগিতাখন। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত ভয়ংকৰ ঘটনা, পৰ্যটক কঢ়িওৱা বাহনলৈ চোঁচাললৈ এটা গড়ে। কাজিৰঙাৰ পহৰা বনাঞ্চলৰ পইচামাৰী এলেকাত সংঘটিত হৈছে ঘটনাটো, পৰ্যটকৰ কেমেৰাত বন্দী হৈছে ভয়ংকৰ দৃশ্য। আলফাৰ শান্তি চুক্তিৰ পিছতে নলবাৰীৰ নিৰুদ্দেশ হৈ থকা আলফা নেতা নীলু চক্ৰৱৰ্তীৰ পৰিয়ালৰ প্ৰতিক্ৰিয়া, কিন্তু 2003 চনত চলা অলক্লিয়াৰ অপাৰেশ্যনৰ পৰা আজি নিৰুদ্দেশ হৈ আছে আলফা নেতাগৰাকী। শান্তি চুক্তিৰ পিছতে পৰিয়ালৰ লোকে সংস্থাপন দিয়াৰ ঘোষণাক আদৰণি জ্যেষ্ঠ ভাতৃ ধীৰেন্দ্ৰনাথ শৰ্মাৰ। জামুগুৰিহাটৰ মৰিখুটি 1নং বাটমাৰী গাঁৱত অগ্নিকাণ্ড, আজাদ হুছেইন নামৰ ব্যক্তিজনৰ খেৰৰ মেজিত দুৰ্বৃত্তৰ অগ্নিসংযোগ, স্থানীয় ৰাইজ আৰু অগ্নিনিৰ্বাপক বাহিনীৰ তৎপৰতা তৎপৰতাত জুইৰ পাপন। ব্ৰহ্মগাঁও প্ৰাথমিক বিদ্যালয় খেলপথাৰ প্ৰাংগণত বন্ধু বিদ্যালয় উৎসৱ পালন কৰা হয়। 3খন বিদ্যালয়ৰ সহযোগত বন্ধু বিদ্যালয়ৰ উৎসৱটি পালন কৰা সভাখনৰ আদৰে নবীল প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক শান্তানু গৌতমে গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানটিত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে গীত, নৃত্য, কবিতা আদি পৰিৱেশন কৰে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।